দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰবাৰ প্ৰতিবাদেৰে ৰাজধানী কপাবলৈ সাজু হৈছে পঞ্জাৱ হাৰিয়ানাৰ কৃষক। ৰাজধানী দিল্লী অভিমুখে পুনৰবাৰ আগবাঢ়িছে হাজাৰ হাজাৰ কৃষক। ইপিনে কৃষক আন্দোলন প্ৰতিহত কৰিবলৈ তৎপৰ হৈ পৰিছে চৰকাৰ। কৃষকৰ দিল্লী চলো প্ৰতিবাদী সমদলৰ পৰিপ্ৰেক্ষিতত হাৰিয়ানাৰ ভিন্ন প্ৰান্তত 144 ধাৰা জাৰি কৰা হৈছে। প্ৰতিবাদী কৃষকে 13 ফেব্ৰুৱাৰীত দিল্লী চলো সমদলৰ কথা ঘোষণা কৰাৰ পাছতেই দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰা হৈছে। প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজাল পুতি পথ বন্ধ কৰা হৈছে। হাৰিয়ানাৰ 7খনকৈ জিলাত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে। ইফালে পঞ্চকুলাত জাৰি কৰা হৈছে 144 ধাৰা। ইয়াৰ মাজতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে। এইবাৰ প্ৰতিবাদী কৃষকৰ দুটা দলে প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছে। পঞ্জাৱ হাৰিয়ানাৰ সমান্তৰালকৈ নয়ডা গ্ৰেটাৰ নয়ডাৰ কৃষকেও প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছিল। অৱশ্যে চৰকাৰৰ সৈতে আলোচনাৰ অন্তত নয়ডা গ্ৰেটাৰ নয়ডা কৃষকে প্ৰতিবাদী কাৰ্যসূচী বাতিল কৰে। কিন্তু পঞ্জাৱ হাৰিয়ানাৰ অন্নদাতাই ন্যূনতম সমৰ্থন মূল্যকে ধৰি কেইবাটাও বিষয়ক লৈ প্ৰতিবাদ আৰম্ভ কৰিছে। 2020-21 বৰ্ষৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ আশংকাত চৰকাৰে সম্পূৰ্ণ প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰিছে এই আন্দোলনক কেন্দ্ৰ কৰি। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰবাৰ প্ৰতিবাদেৰে ৰাজধানী কপাবলৈ সাজু হৈছে পঞ্জাৱ হাৰিয়ানাৰ কৃষক। ৰাজধানী দিল্লী অভিমুখে পুনৰবাৰ আগবাঢ়িছে হাজাৰ হাজাৰ কৃষক। ইপিনে কৃষক আন্দোলন প্ৰতিহত কৰিবলৈ তৎপৰ হৈ পৰিছে চৰকাৰ। কৃষকৰ দিল্লী চলো প্ৰতিবাদী সমদলৰ পৰিপ্ৰেক্ষিতত হাৰিয়ানাৰ ভিন্ন প্ৰান্তত 144 ধাৰা জাৰি কৰা হৈছে। প্ৰতিবাদী কৃষকে 13 ফেব্ৰুৱাৰীত দিল্লী চলো সমদলৰ কথা ঘোষণা কৰাৰ পাছতেই দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰা হৈছে। প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজাল পুতি পথ বন্ধ কৰা হৈছে। হাৰিয়ানাৰ 7খনকৈ জিলাত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে। ইফালে পঞ্চকুলাত জাৰি কৰা হৈছে 144 ধাৰা। ইয়াৰ মাজতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে। এইবাৰ প্ৰতিবাদী কৃষকৰ দুটা দলে প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছে। পঞ্জাৱ হাৰিয়ানাৰ সমান্তৰালকৈ নয়ডা গ্ৰেটাৰ নয়ডাৰ কৃষকেও প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছিল। অৱশ্যে চৰকাৰৰ সৈতে আলোচনাৰ অন্তত নয়ডা গ্ৰেটাৰ নয়ডা কৃষকে প্ৰতিবাদী কাৰ্যসূচী বাতিল কৰে। কিন্তু পঞ্জাৱ হাৰিয়ানাৰ অন্নদাতাই ন্যূনতম সমৰ্থন মূল্যকে ধৰি কেইবাটাও বিষয়ক লৈ প্ৰতিবাদ আৰম্ভ কৰিছে। 2020-21 বৰ্ষৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ আশংকাত চৰকাৰে সম্পূৰ্ণ প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ কৰিছে এই আন্দোলনক কেন্দ্ৰ কৰি। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।